আজি আমালোক এই ভিডিঅ'টোত ষ্টুডেণ্ট আৰু পেৰেণ্টছসকলৰ এটা প্ৰব্লেমক লৈ আজি আমালোক এই ভিডিঅ'টোত আলোচনা কৰিম। প্ৰব্লেমটো হ'ল মোবাইল, আমাৰ মোবাইল। তো আমালোক বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰি আছোঁ। প্ৰথমতে এটা কথা ক'ব বিচাৰিছোঁ, সঁচাকৈয়ে কি আমাৰ জীৱনটোক মোবাইলে ধ্বংস কৰি আছে? সঁচাকৈয়ে হয় নেকি এইটো? সঁচাকৈয়ে আমাৰ ছাত্ৰ জীৱনত কি মোবাইলটো আমাক নালাগে নেকি? এইটো সঁচাকৈয়ে হয় নেকি? হয়, সঁচাকৈয়ে এইটো নহয়, ঠিক আছে? সঁচাকৈয়ে এইটো নহয় মানে নহয়। হয়তো পেৰেণ্টছসকলে এইটো ভাবি থাকে যে মোৰ ল'ৰা বা মোৰ ছোৱালীজনী এতিয়া মোবাইলত অলপমান বেছিকৈ এট্ৰেক্টেড হৈ গৈছে, সেইকাৰণে তেওঁৰ পঢ়া নষ্ট হৈ আছে। গতিকে এইটো নহয়, কাৰণ তেওঁৰ পঢ়া এনেতেই নষ্ট হ'ব পাৰে। গতিকে সেইটো মোবাইলক দোষ দি লাভ নাই, কাৰণ মোবাইল ভালো যিমান বেয়াও সিমান। কোন বস্তুটো আছে যে যি বস্তুটোৰ ভাল আছে কেৱল, বেয়া নাই, বা বেয়া আছে ভাল নাই। সকলো বস্তুৰ এটা ভাল গুণ আৰু আন এটা বেয়া গুণ থাকে। এইটো সকলোৰে। মানুহৰো এটা ভাল গুণ আছে আৰু এটা বেয়া গুণ আছে। যেনেকুৱা কেতবোৰ মানুহ ভাল, কেতবোৰ মানুহ বেয়া, তেন্তে আমালোক সকলোৱে ক'ব পাৰিম নেকি যে সকলো মানুহ বেয়া? তেনেকৈয়ে সেইটোৱে হৈছে মোবাইল, ঠিক আছে? তো মোবাইল চলোৱাৰ আগত এইটো জানি লোৱা যে এনেকুৱা নহ'বা যে মোবাইলে তোমাক চলাই আছে, এনেকুৱা নহ'বা। এনেকুৱা হোৱা যে তুমিয়ে যাতে মোবাইলটোক চলাই আছা, ঠিক আছে? মোবাইলটোৱে তোমাৰ মাইণ্ডটো কণ্ট্ৰল কৰিব নালাগে, তোমাৰ মাইণ্ডটোৱে যাতে মোবাইলটো কণ্ট্ৰল কৰে, ঠিক আছে? আৰু এটা কথা কৈ দিওঁ, তুমি জানিব লাগিব যে ক'ত হাত দিলে হাতখন পুৰিব আৰু ক'ত হাত দিলে হাতখন ঠাণ্ডা হ'ব। গতিকে তুমি যদি বেছিকৈ মোবাইল ইউজ কৰি থাকা, তেন্তে তোমাৰ পঢ়াটো নষ্ট হ'বই। সেইটো সহজ এনচাৰ, নষ্ট হ'বই। আৰু যিজনে অলপমান লিমিটেড ৰাখে, তেওঁৰ ৰিজাল্টটো ভালেই থাকে, ঠিক আছে? এতিয়া মই আন এটা কথা ক'ম। সমূহে চিন্তা কৰে যে মোবাইলটো এটা বেয়া, কিন্তু মোবাইলটো এইটো বেয়া বস্তু নহয়। কাৰণ মোবাইলটো আজিকালি আমাৰ যিটো সমাজ আছে আৰু যিখন কালচাৰ আছে, এইটো অলপমান ডেভেলপ হৈ আছে। গতিকে মোবাইলটো বেয়া নহয়, মোবাইলটো ইউজ কৰিব লাগে। কাৰণ আজিকালি স্কুলত আৰু আগৰ নিচিনা নাই। আগৰ নিচিনা যেনেকুৱা ৰেজিষ্ট্ৰি প্ৰেজেণ্ট বহি ইউজ কৰা হৈছিল, এতিয়া নকৰে। এতিয়া ডাইৰেক্ট অনলাইনতে দি দিয়ে। গতিকে ভাবাচোন মোবাইলটো কিমান আপগ্ৰেড হৈ গৈছে। গতিকে তোমাৰ ল'ৰা বা ছোৱালীক ডাইৰেক্টলি নক'বা যে মোবাইলটো বেয়া, এনেকুৱা মানে খিংখিঙীয়া টাইপত নক'বা। অলপমান শান্ত মাইণ্ড হিচাপে, মানে অলপমান ভাল বুজ হিচাপে তেওঁক ক'লে হ'ল যে মোবাইলটো ইমান ইউজ কৰিব নালাগে, অলপমান কম কৰি ইউজ কৰা। মোবাইল ইউজ কৰিব লাগিবই, লাগিবই। মই এইটো নক'ম যে মোবাইল একেবাৰে ইউজ নকৰিবা। গতিকে যিজনে মোবাইলটো একেবাৰে ইউজ নকৰে, সেইটো আৰু চোৰৰ লক্ষণ, ঠিক আছে? এটা কথা কৈ দিওঁ, যিজন মানুহে বেয়া, তেওঁক যদি শিকল দি ঘৰত বান্ধি থোৱা, গতিকে তেওঁ বেয়াই থাকিব, ঠিক আছে? ভাল আৰু তেওঁ কেতিয়াও নহয়। তেওঁ ভাল হ'বলৈ নিজে চেষ্টা কৰিব লাগে, তাৰপিছত ভাল হ'ব, ঠিক আছে? গতিকে কাৰোবাক বান্ধি মাৰাই তাক আমি ভাল কৰিব নোৱাৰিম। গতিকে তেওঁ যদি ভাল হ'ব বিচাৰে, তেওঁ নিজে ভাল হ'ব। গতিকে মই পেৰেণ্টছসকলক এইটোৱেই ক'ম যে তোমাৰ ল'ৰা বা ছোৱালীক অলপমান ভাল বুজ দিয়ক, গতিকে তেওঁ ভাল হ'ব। খিংখিঙীয়া টাইপত ক'লে তেওঁ অলপমান বেয়াকৈ বুজিব আৰু বেয়া এট্ৰেকশ্যন হ'ব। তাৰপিছত তেওঁ বেয়া মাইণ্ড আহিব, বেয়া চিন্তা আহিব, বেয়া ধাৰণা আহিব। তাৰপিছত তেওঁ মোবাইল আৰু বেছিকৈ ইউজ কৰিয়ে থাকিব, কাৰণ সেইটো তেওঁ নুবুজে। গতিকে তেওঁ নুবুজি মোবাইলটো ইউজ কৰি আছে। আৰু সন্তানতকৈ মাক দেউতাক হয়তো অলপমান বেছিকৈ ভালকৈ বুজে। গতিকে মাক দেউতাই ভালকৈ বুজালে ল'ৰা ছোৱালী কিয় নুবুজিব? বুজিব লাগিবই, বুজিবলৈ বাধ্য। গতিকে মই এইটোৱে ক'ম যে মোবাইল এটা ভাল বস্তু হয়। গতিকে সমূহ বস্তুৰে এটা ভাল আৰু এটা বেয়া গুণ আছে, মই অলপমান আগতে কৈ দিলোঁ। গতিকে মোবাইলৰো এটা বেয়া গুণ আছে আৰু এটা ভাল গুণ আছে। গতিকে আমালোক ভাল গুণটো যদি গ্ৰহণ কৰোঁ, তেন্তে সেইটোতো ভালেই হ'ব, ঠিক আছে? আৰু যিসমূহ ছাত্ৰ ছাত্ৰীয়ে এইবাৰ মেট্ৰিক পৰীক্ষা দিব, তেওঁলোকক কৈ আছোঁ মই এটা এক্সট্ৰাভাৱে কৈ আছোঁ যে যিহেতু পৰীক্ষাৰ ইমান দিন সময় নাই, ইমান আগত যি কৰিছা সেইটো বাদ দিয়া। এতিয়া যি এমাহমান সময় আছে, সেইটো অলপমান ভালকৈ প্ৰিপেয়াৰ কৰা। গতিকে তোমাৰ ৰিজাল্টটো ভাল হোৱাৰ সম্ভাৱনা এতিয়াও আছে, কাৰণ এমাহমান হাতত এতিয়াও আছে। হয়তো 2 মাহৰ পৰা পঢ়িব নোৱাৰিবা, এমাহৰ পৰাতো পঢ়িব পাৰিবা। 100 মাৰ্ক আনিব নোৱাৰিবা, 60 মাৰ্ক আনিবতো পাৰিবা না। গতিকে কিয় বাদ দিয়া? 60 মাৰ্কছ, 6 আৰু 0 60, ঠিক আছে?
60 মাৰ্ক আনিবলৈ হ'লে বহুত কষ্ট কৰিব লাগে, গতিকে এই মাহত তোমালোকে আনিব পাৰিবাই, ঠিক আছে। গতিকে মোৰ কথা সেইটোৱে, মোবাইল এটা ভাল বস্তু হয়, মোবাইলটো নেগেটিভো আছে পজিটিভো আছে, ঠিক আছে। তো ছাত্ৰ ছাত্ৰীসকল আৰু এটা কথা কৈ দিওঁ, যদি কোনোবা ছাত্ৰ ছাত্ৰীয়ে মোবাইলৰ পৰা দূৰত যাবলৈ কিবা হেল্প লাগে তেন্তে মোক মাত্ৰ এটা কমেণ্ট কৰিব, মই তাৰ ওপৰতো এটা ভিডিঅ' বনাই দিম, ঠিক আছে।